ইয়াতে ৱাৰ্ডাল ফিট কৰা হৈছে, সেইটো ক্লিক হৈ আছে। আচলতে বেম্বুৰে মই 31 ফিট এডাল চেল্ফি ষ্টিক বনাইছিলোঁ, এইটো অলৰেডি ৱৰ্ল্ড ৰেকৰ্ড হৈছে। আৰু বেম্বুৰে বনোৱা এইটো আটাইতকৈ চুটি, এইটো মাৰ্কেটত যিটো পোৱা যায় এইটো কমেও আপোনাৰ 3-4 ফুট থাকে, আমাৰ এইটো 1 ফুট কাৰেক আছে, মানে এইটো জোখা হৈছে 1 ফুট কাৰেক আছে। আৰু এইটো আচলতে বৰ্তমান সময়ত খুবেই জনপ্ৰিয় এটা বস্তু বুলি ক'ব পাৰি চেল্ফি ষ্টিক। ইয়াৰ চুইচডাল আছে, আপুনি এইটো আপুনি টিভি চাব পাৰি। ইয়াৰ ভিতৰত ৱাৰ আছে, ৱাৰডাল ভিতৰত ফিট কৰা আছে। এইটো ইয়াৰ চুইচটো দিয়াৰ লগে লগে এইটো ক্লিক হৈ যায়, এইটো ক্লিক হৈছে গম পাইছে, দেখা পাইছে। আমাৰ শিল্পীসকলক লৈ পেলাই যদি একেলগে এখন চেল্ফি ষ্টিক এক অনুপম সৃষ্টি, আমি ধন্যবাদ জানাইছো। আর এইদরে নতুন নতুন সৃষ্টি করে যাও শিরোমণি, আমি ধন্যবাদ জ্ঞাপন করছো। আর সকলরে একেলগে গুট খাই এটা বিহু যদি মানব পরিবেশন করে, আর সেই বিহুরে আমি আজি অনুষ্ঠান আমি সামরি মারিম।